মইও কইছো ৰ বৰখন নিছে না ভাল লাগিছে বটৰটো বৰখন নিছে মই বৰখন নিছা কিনা এই বুলি মিঠা মাছ খাব যে কৰ খাব ৰ কৰ যা গাইছ আমি আহিছো ৰ আজি হোম 5 আজি আমাৰ গ্ৰেণ্ড ফিষ্ট আছিলে আহোতে আহোতে ভাল পাই যাতে আৰু ও মা পানী পৰিছে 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 ও মা পানী পৰিছ